নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো গাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ্ভেৰসকল, এই ভিডিঅ'টোত শিক্ষকসকলৰ ট্ৰান্সফাৰ সম্পৰ্কীয় এটা অত্যন্ত গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব খুজিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি প্ৰতিগৰাকী ট্ৰান্সফাৰ প্ৰত্যাশী শিক্ষক শিক্ষয়িত্ৰীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়োঁ। ছাৰ্ভেদসকল, এইটো হৈছে অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে টুইটাৰৰ যোগেদি কৰা ট্ৰেন্সফাৰ সম্পৰ্কীয় এটা অত্যন্ত গুৰুত্বপূৰ্ণ পোষ্ট। আপোনালোকে ইতিমধ্যেই গম পাইছে যে কালিৰ পৰা মিউচুৱেল ট্ৰেন্সফাৰৰ প্ৰচেছ আৰম্ভ হৈছে ডিইৰ অধীনৰ শিক্ষকসকলৰ। ইতিমধ্যে 1510 শিক্ষকৰ 755 পেয়াৰ হিচাপে মিউচুৱেল এপ্লিকেশ্যনৰ অৰ্ডাৰ ইতিমধ্যেই জাৰি কৰা হৈছে, অৰ্ডাৰ প্ৰকাশ কৰা হৈছে আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে এই অৰ্ডাৰ ইতিমধ্যে ডাউনলোড কৰিছে। কিন্তু যিসকল শিক্ষাগুৰুৱে ইণ্ট্ৰা ডিষ্ট্ৰিক্ট মিউচুৱেল ট্ৰান্সফাৰ এপ্লাই কৰিছিল, অৰ্থাৎ জিলাখনৰ ভিতৰতে ট্ৰান্সফাৰ হ'বৰ কাৰণে, মিউচুৱেলৰ যোগেদি ট্ৰান্সফাৰ হ'বৰ কাৰণে এপ্লাই কৰিছিল, তেওঁলোকৰ এতিয়ালৈকে অৰ্ডাৰ ওলোৱা নাই। তেওঁলোকে নিশ্চয় চিন্তাত আছে। সেই সম্পৰ্কেও মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে ইয়াত উল্লেখ কৰিছে যে মোৰ ইণ্টাৰ এণ্ড ইণ্ট্ৰা ডিষ্ট্ৰিক্ট মিউচুৱেল এপ্লিকেশ্যনছ আৰ আণ্ডাৰ প্ৰচেছ, অৰ্থাৎ ইণ্টাৰো আছে, বৰ্হি এখন জিলাৰ পৰা আন এখন জিলালৈ এপ্লাই কৰা এপ্লিকেশ্যনো আছে আৰু জিলাখনৰ ভিতৰতে ট্ৰান্সফাৰ হ'বলগীয়া এপ্লিকেশ্যনো এতিয়া আণ্ডাৰ প্ৰচেছ হৈ আছে বুলি কোৱা হৈছে। আৰু শিক্ষামন্ত্ৰী মহোদয়ে ছিংগল ট্ৰান্সফাৰৰ ক্ষেত্ৰত এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা ইয়াত উল্লেখ কৰিছে যে যিসকল শিক্ষাগুৰুৰ এখন জিলাত 10 বছৰ সম্পূৰ্ণ হৈছে, সেইসকল শিক্ষকৰ এপ্লিকেশ্যনসমূহো ইন প্ৰচেছ, অৰ্থাৎ আণ্ডাৰ প্ৰচেছ বুলি কোৱা হৈছে। গতিকে ছিংগল ট্ৰান্সফাৰ প্ৰত্যাশী শিক্ষকসকলৰ বাবে এইটো এটা অত্যন্ত ভাল খবৰ। আশা কৰিছোঁ তেওঁলোকে নিজৰ নিজৰ জিলাসমূহলৈ ট্ৰান্সফাৰ অতি সোনকালে লাভ কৰক। গতিকে ছাৰ বাইদেউসকল, ট্ৰান্সফাৰ সম্পৰ্কীয় এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। শিক্ষা বিভাগৰ প্ৰতিটো সৰু বৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো গাইড। ধন্যবাদ।